প্রসঙ্গ মাজুলীর বিলত মাছৰ অস্বাভাৱিক মৃত্যু মাছৰ মৃত্যুক লৈ তৎপর মীন বিভাগ মাছৰ অস্বাভাৱিক মৃত্যুৰ কাৰণ বিশ্লেষণ মীন বিভাগৰ মাজুলীৰ জলপ্ৰণালীক স্বাভাৱিকভাৱে বৈ যোৱাৰ ব্যৱস্থা কৰাৰ আহ্বান সচেতন লোকৰ মাজুলীৰ কাকৰিকটা বিলত হাজাৰ হাজাৰ মৃত মাছ উপঙিবলৈ ধৰাত এক প্ৰকাৰৰ স্তম্ভিত হৈ পৰিছে মাজুলীবাসী তথা ৰাজ্যৰ পৰিবেশ কৰ্মীসকল এই পৰিঘটনাক লৈ উদ্বিগ্ন তথা তৎপৰ ৰাজ্যৰ মীন বিভাগ মূলত পানী প্ৰদূষণ উষ্ণতা বৃদ্ধিকেই মাছৰ মৃত্যুৰ ঘাই কাৰণৰূপে চিহ্নিত কৰিছে মীন বিভাগে বৰষুণ দিলেই এই সমস্যাৰ উৰ পৰিব বুলিও উল্লেখ কৰিছে মীন বিভাগে আচলতে পানী প্ৰদূষণৰ ফলত হৈছে আৰু টেম্পাৰেচাৰ বঢ়াৰ কাৰণে বৰষুণ দিলে সেইখিনি অট'মেটিক কমি যাব লগতে পানীৰ গুণাগুণখিনিও নষ্ট হৈছে মীন বিভাগৰ বিষয়াই বুধবাৰে কাকৰিকটা বিল পৰিদৰ্শন আৰু পৰ্যবেক্ষণ কৰি বিলখনৰ প্ৰাকৃতিক ভাৰসাম্যৰ ব্যাপক তাৰতম্য ঘটা বুলিও চিহ্নিত কৰিছে কাকৰিকটা বিলত অত্যধিক হাৰত পোৱা গৈছে এমনিয় হাইড্ৰজেন ছালফাইড পি এইচ দেখা গৈছে যে ইয়াত দহ আছে পি এইচ জেনেৰেলি থাকিব লাগে সাতৰ পৰা চাৰে আঠলৈকে এমনিয়া পৰিমাণটো থাকিব লাগে 1.5তকৈ কম ইয়াত 2 mg/L বেছি দেখা গৈছে আৰু হাইড্ৰজেন ছালফাইডটো থাকিব লাগে 0.050-0.10 mg/L ইয়াত দেখা গৈছে 0.50 mg/L মানে বহু পৰিমাণে বেছি হৈছে বিলখনক এই বিপৰ্যয়ৰ পৰা উদ্ধাৰৰ বাবে মেটেকা আৰু দলনি চাফা কৰাৰ পৰামৰ্শ দিছে মীন বিভাগে আবদ্ধ হৈ থকা পানীখিনি ওলাই যোৱাৰ ব্যৱস্থা কৰিবলৈকো পৰামৰ্শ আগবঢ়াইছে মীন বিভাগে ইফালে এই ঘটনাক লৈ উদ্বিগ্ন মাজুলীবাসীৰ চৰকাৰলৈ আহ্বান শীঘ্ৰেই চৰকাৰীভাৱে গ্ৰহণ কৰা হওক সতৰ্কতামূলক ব্যৱস্থা বিলসমূহ নৈৰে সংযোগ কৰিবলৈকো মাজুলীবাসীৰ আহ্বান চৰকাৰলৈ আমি আশা ৰাখিছোঁ অন্তত চৰকাৰে যাতে এই ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰে আৰু মাজুলীৰ বিলখালবোৰ নৈৰ লগত সংযোগ কৰাৰ এটা সুব্যৱস্থা কৰি দিয়ে তেতিয়াহ'লে মাজুলীৰ মানুহৰ যিটো মাছৰ উভয় নদী সেই উভনীত চিৰদিন একে অৱস্থাৰে থাকিব একাংশৰ মতে স্লুইচ গেটৰ বাবেই ঘটিছে এই অনাকাংক্ষিত ঘটনা মাজুলীৰ বিল সংৰক্ষণৰ বাবে স্লুইচ গেটৰ পৰিৱৰ্তে দলঙৰ ব্যৱস্থা কৰাৰো আহ্বান জনাইছে মাজুলীৰ সচেতন লোকে মাজুলী বিলবোৰ নাথাকিব এইটো কাৰণে নাথাকে যিহেতু গেট ছিষ্টেম হোৱাৰ কাৰণে ডেভেলপমেণ্ট হৈছে কিন্তু গেট ছিষ্টেম হোৱাৰ কাৰণে মানুহ অপকাৰ হৈছে গেট নহয় যদি ব্ৰিজ হয় বা দলং দিয়া যায় তেতিয়াহ'লে মাজুলীৰ বিলবোৰ সংৰক্ষণ হ'ব ভিডিঅ' জাৰ্ণেলিষ্ট দিব্যৰ সহযোগত মাজুলীৰ পৰা মিতু খাটনিয়াৰ ৰিপৰ্ট NK TV